নমস্কাৰ বন্ধুসকল, আপোনালোকক আইব্লেক চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকক দেখাম আমগুৰি টাউন। মোৰ লগত মোৰ বন্ধু আহিছে, বলক তেনে ভিডিঅ'টো আৰম্ভ কৰোঁ। বৰ্তমান আমি আমগুৰি টাউন পালোহি। এই চাৰিআলিৰ পৰা পূবে নগালেণ্ড, তুলি, হালুৱাটিং আদি বিভিন্ন ঠাইলৈ যাব পাৰি। বৰ্তমান আমি পূব চাইডে আহিছোঁ আৰু আমি চাম বৰবাম চাবেক্সা। বলক ঠাইলৈ যাব পাৰি। আমি বৰ্তমান জানিব পাৰিছোঁ আমগুৰিত জাজি আমগুৰি মহোৎসৱো হৈ আছে। বলক মহোৎসৱো চাই যাওঁ। ইয়াত ভগৱান শ্ৰীকৃষ্ণৰ যি 10টা অৱতাৰ অতি সুন্দৰভাৱে সজাই ৰাখিছে। পুনৰ এই চাৰিআলিৰ পৰা যদি আমি উত্তৰে অলপ যাওঁ তেতিয়া আমগুৰি ট্ৰেইন ষ্টেচন পাম। বলক শেয়াৰ কৰিব আৰু এনেধৰণৰ ভিডিঅ' সদায় পাই থাকিবলৈ।